हेलो गाइस মই জাস্ট আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল খাৰেম ভাই তো গুৱাহাটীৰ পৰা মই 2 দিন ছুটি লৈ কিনি আহিলো ঘৰত আৰু ঘৰৰ মানুহজনীয়ে আৰিয়ালিয়াৰ মুৰ্গীটো চাৰিটা বিক্ৰী কৰি দিলোঁ আৰু সেই চাৰিটা মুৰ্গীটো কিমানত বিক্ৰী কৰি দিলোঁ আৰু কিমান পালে আপোনালোকক এইটো যে জনাই দিম তো আগত মই বাগানত আহিলে বাগানৰ মানে অলপ জংঘল থঙল হৈ গৈছে তো তাৰ কাৰণে জংঘলটো আগত চাফা কৰি লৈ ল'ম তো তাৰপিছত ঘৰত গৈ কিনি আপোনালোকক জনাই আছোঁ আৰিয়ালিয়াৰ মুৰ্গীটো কিমানত বিক্ৰী কৰিলোঁ আৰু কিমান পালে তো অলপ পিছত জনাই আছোঁ তো বলক তেন ভিডিঅ'টো আৰম্ভ কৰোঁ তো ৰ'ব ভিডিঅ' আৰম্ভ কৰাৰ আগতে যে অকলে মই চেনেল নতুন গাইছে ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইব কৰি দিব আৰু বেলেগত টিং টাং মাৰি দিব তো বলক তেন ভিডিঅ'টো আৰম্ভ কৰোঁ এইবুলি চাওক তামোল গছটো মানে ডাঙৰেই হ'ল আৰু বেছি দিন নাই আৰু 3 বছৰমান থাকিলে আৰু খাব পাৰিমেই আৰু এইফালে চাওক না গাইছ জংঘল মঙল একদম হৈ গ'ল চাৰিওফালে জংঘল মঙল হৈ গ'ল আৰু সেইফালে ওপৰফালে মানে যোৱাকালি মানে চাফা কৰিছিলোঁ আৰু আজি ইয়াৰ পৰা মানে চাফা কৰিব লাগিব উপায় নাই আৰু যিহেতু এজন মানুহ ঘৰত মানে কোনোই নাই তো তাৰ কাৰণে চাৰিওফালে চাব লগা হয় তো তাৰ কাৰণে আহিলোঁ আৰু বাগানতো আহিলোঁ আৰু আপোনালোকক কৈছিলোঁ মই আৰিয়ালিয়াৰ মুৰ্গী চাৰিটা বিক্ৰী কৰি দিছোঁ বুলি আৰু পাৰ পিছ কিমানকৈ বিক্ৰী কৰি দিলে অলপ পিছত জনাই আছোঁ আৰু আগত জংঘলবিলাক মানে চাফা কৰিব লাগিব আৰু এইফালে চাওক না বহুত ধুনীয়া ধুনীয়া একদম তামোলৰ গছ হৈছে মানে এইটো আৰু 3 বছৰমান ৰাখিলে আৰু খাব পাৰিমেই আৰু এইফালে চাওক কলৰ বাগান তামোলৰ বাগান চাফা কৰিব লাগিব আৰু ইফালে আছে চাফা কৰিবৰ কাৰণে ইফালে চাফা কৰা হৈ গ'ল আৰু আপোনালোকে ভাবিব পাৰে যে খাটেম বাই ঘৰত আহিলে আৰু এতিয়া ভাড়ামাৰ ভিডিঅ' ৰেগুলাৰ পাম বুলি আপোনালোকে ভাবিব পাৰে নেক্সট ভিডিঅ' আপোনালোকে ভাড়ামাৰ ভিডিঅ' নাপাব নেক্সট ভিডিঅ' আপোনালোকে গুৱাহাটীৰ ভিডিঅ' পাব কাৰণ মই 2 দিনৰ কাৰণে ছুটি লৈ আহিছোঁ তো মই ঘৰত থাকিব নোৱাৰিম তো তাৰ কাৰণে মই ভাড়ামাৰ ভিডিঅ' দেখাব নোৱাৰিম আপোনালোকক তো জাষ্ট মানে 2 দিনৰ কাৰণে ছুটি লৈ আহিছোঁ তো তাৰ কাৰণে মই 2 দিনতে মই অলপ ঘৰতো কাম কৰিলোঁ যিমানখিনি পাৰোঁ মই 2 দিনত মই চাফা কৰিম আৰু চাফা কৰি কিনি যিখিনি থাকি যাব সেইখিনি মানে হাজিৰা ধৰিব লাগিব হাজিৰা ধৰি কিনি চাফা কৰিব লাগিব বাগান কৰি যদি চাফা নকৰে তেনেহ'লে কেনেকৈ হ'ব বাগানটো চাফ চিকুণ কৰি ৰাখিব লাগিব আৰু আপোনালোকক জনাই আছোঁ যিটো কলৰ গাছ যিটো কলৰ টোপাটো সেই কলৰ টোপাটো মানে 2টা বা 3টা এনেকৈ ৰাখিব লাগে বেছিকৈ ৰাখিব নালাগে আপোনালোকে যদি কলৰ টোপাটো যদি বেছিকৈ ৰাখে তেনেহ'লে কি হ'ব জানানে কলৰ ফল হ'ব তেতিয়া মানে দাদু খোৱাৰ চান্সটো বেছি প্ৰায়ভাগে থাকে তো তাৰ কাৰণে যিটো কলৰ গাছটো বেছিকৈ ৰাখিব নালাগে 2ডালকৈ ৰাখিব লাগে এটা ঠিক মই যেনেকৈ 2টা ৰাখি দিলোঁ ঠিক তেনেকৈ আপোনালোকে ৰাখিব তেতিয়াহে আপোনালোকৰ কলৰবিলাক দাদু নাখাব আৰু কলৰবিলাকৰ যেতিয়া ফল হ'ব তেতিয়া মানে ফলটো মানে ডাঙৰ হয় চাওক চব গাছ তো ধুনীয়াকৈ মই ৰাখি দিলোঁ 2ডাল আৰু এনেকৈ কলৰ পাতটো মানে কাটি দিব লাগিব এটা টোপাত যদি 2ডাল কলৰ গাছ যদি ৰাখি দিয়ে তেনেহ'লে যেতিয়া কলৰবিলাকে ফল হ'ব তেতিয়া মানে কলৰ ফলটো ডাঙৰকৈ হয় মানে আৰু যদি আপোনালোকে যদি বহুত যদি এটা টোপাত যদি বহুত কলৰ গাছ যদি ৰাখি দিয়ে তেনেহ'লে আপোনালোকৰ কলৰবিলাকে ডাঙৰকৈ নহ'ব সৰু সৰুকৈ হ'ব কলৰ ডাঁটাটো মানে তো তাৰ কাৰণে আপোনাক কৈছোঁ আপোনালোকে যদি মোৰ নিচিনা যদি কলৰ বাগান যদি কৰে তেনেহ'লে আপোনালোকে এনেকৈ এটা টোপাত মানে দুডালকৈ কলৰ গাছটো ৰাখিব তেতিয়া আপোনালোকৰ কলৰবিলাক চাব বহুত ডাঙৰকৈ কলৰবিলাক ফল হ'ব ফাইনেল তামোল বাগানটো চাফা কৰি দিলোঁ আৰু কলৰ বাগানটো চাফা কৰি দিলোঁ আৰু অলপ চলপ আছে মানে চাফা কৰিবৰ কাৰণে যিহেতু মই অহাকালি গুৱাহাটী যাম তো তাৰ কাৰণে মই যিখিনি আজি পাৰিলোঁ সেইখিনি চাফা কৰিলোঁ আৰু যিখিনি বাকী আছে এইবিলাক মানে ঘৰৰ মানুহজনে চাফা কৰিব আৰু ইফালে মানে বাকী আছে অলপ চলপ বাকী আছে আৰু ইফালে একদম ধুনীয়াকৈ চাফা কৰি দিলোঁ চাওক গাছ একদম মজাকৈ চাফা কৰি দিলোঁ আৰু জংঘলবিলাক যদি ভালকৈ যদি চাফা কৰি নিদিয়ে তেনেহ'লে তামোল গছটো মানে ভালকৈ ডাঙৰ হ'ব নাপাব তো তাৰ কাৰণে মানে জংঘলটো চাফা কৰিব লাগিব আৰু বাগান কৰি যদি বাগানটো যদি চাফা নকৰে তেনেহ'লে কেনেকৈ হ'ব তো তাৰ কাৰণে মানে ধুনীয়াকৈ চাফা কৰি দিলোঁ একদম ধুনীয়াকৈ চাফা কৰি দিলোঁ ফাইনেলি বাগান চাফা কৰা হৈ গ'ল আৰু এতিয়া যাব লাগিব ঘৰত তো ঘৰত গৈ কিনি ভাত চাত খাম ভাত খাই কিনি জনাই আছোঁ আপোনালোকক আৰিয়ালিয়াৰ চাৰিটা কিমানত বিক্ৰী কৰিলোঁ তো অলপ পিছত জনাই আছোঁ তো এতিয়া বলক এতিয়া ঘৰত যাওঁ ফাইনেলি ঘৰত আহিলোঁ ঘৰত আহি কিনে মুৰ্গীটো চাব আহিলোঁ আৰু বোলে চাওক মুৰ্গীবিলাক কি কৰি আছে ইচ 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 আয়ো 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 ৰুকো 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 আয়ো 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 কি হে अरे बोले शौक मोर पीछे पीछे दूरिया है बाप रे बाप रे बाप इह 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 रो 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 रो
তো ফাইনেলি দানা দি দিলোঁ আৰু দানা দিয়াৰ লগে লগে পুৰা আক্ৰমণ কৰি আছে। আৰু ইফালে চাওক কি ধুনীয়াকৈ খাই আছে টাৰ্কি আৰিয়ালিয়াৰ মুৰ্গী। আৰু ইফালে চাওক ধুনীয়াকৈ খাই আছে, একদম মজাকৈ খাই আছে। আৰু ইফালে বাকীবিলাক চাওক। তো বেছি নাই আৰু, তো মোটামুটি আৰু 30টা মান আছে আৰু বেছি নাই। যিমান কিনিছে গোটেইখিনি বিক্ৰী কৰি দিলে আৰু ঘৰৰ মানুহজনীয়ে। আৰু যদি আপোনালোকে যদি আৰিয়ালিয়াৰ মুৰ্গী যদি ল'ব বিচাৰে তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰিব, ডিছক্ৰিপশ্যনত নাম্বাৰ আছে, আপোনালোকে নাম্বাৰটো লৈ কিনে কণ্টেক্ট কৰিব পাৰিব। আৰু চাওক গাইছ, আৰিয়ালিয়াৰ মুৰ্গীটো মানে ডাঙৰেই হৈছে আৰু বহুত ডাঙৰেই হৈছে। চাওক আপোনালোকে ভেকচিন দিছিল একো দিব নালাগে, কষ্ট কৰিব নালাগে, ব্ৰিডিং কৰিব নালাগে, ডাইৰেক্ট আপোনালোকে লৈ যাওক, 1 মাহৰ পিছত কণী আৰামছে দি দিব। চাওক আৰু যিসকলে 100% ল'ব বুলি ভাবি আছে সিহঁতে ফোন কৰিব। আৰু যিসকলে মানে এনে মিছাকৈ মানে ফোন কৰি লাভ নাই, কাৰণ মোৰ তাতে মানে বহুত ফোন আহি থাকে। তো তাৰ কাৰণে আপোনালোক কৈছোঁ, আপোনালোকে যদি আৰিয়ালিয়াৰ মুৰ্গী যদি 100% ল'ব বিচাৰে তেনেহ'লে ফোন কৰিব, আৰু আপোনালোকে যদি নলয় তেনেহ'লে ফোন কৰি কিনি ডিষ্টাৰ্ব কৰিব নালাগে। আৰু ইফালে চাওক ধুনীয়াকৈ খাই আছে, একদম মজাকৈ চাওক। আৰু চবচে দেখি ডাঙৰ টাৰ্কিটো এই যিটোৱে হয়, এই বগাটোৱে হয়। আৰু ইফালে চাওক বহুত ধুনীয়াকৈ খাই আছে, মজা। এইটো চাওক বহুত ধুনীয়াকৈ আছে। আৰু ইফালে চাওক ডাঙৰ টাৰ্কিটো মানে বাল্টিঙৰ পৰাহে মানে খাই আছে, একদম চাওক ধুনীয়াকৈ খাই আছে বাল্টিঙৰ পৰা ডাঙৰ টাৰ্কিটো। চাওক এই মজা একদম। ইফালে কি কৰি আছা তই? এই কি ডিষ্টাৰ্ব কৰি থাকিবে? চাওক না গাইছ, আৰু হেৰি ডাঙৰটো চাওক। আপোনালোকে যদি আৰিয়ালিয়াৰ মুৰ্গী যদি ল'ব বিচাৰে তেনেহ'লে আপোনালোকে আহি কিনে ঘৰৰ পৰা ল'ব লাগিব। মই হোম ডেলিভাৰী দিব যাব নোৱাৰিম, কাৰণ মই অহাকালিয়ে মই যাম গুৱাহাটীত। তো তাৰ কাৰণে মই হোম ডেলিভাৰী দিব যাব নোৱাৰিম। তো আৰিয়ালিয়াৰটো গোটেইকেইটি বিক্ৰী কৰি দিম। এই যিটো চাওক চাইজটো, আপোনালোকক যদি লাগে কণ্টেক্ট কৰিব, আৰু সোনকালে যদি যোগাযোগ কৰে আপোনালোকে সোনকালে পাই যাব। আপোনালোকে যদি দেৰি হৈ যায় তেনেহ'লে পিছত নাপাবও পাৰে, মানে বহুত মানুহ আহি থাকে, কাষ্টমাৰ আহি থাকে, তো তাৰ কাৰণে নাপাবও পাৰে। আপোনালোকে যদি ভিডিঅ'টো চোৱাৰ লগে লগে যদি কণ্টেক্ট কৰে তেনেহ'লে পাই যাব আপোনালোকে। এই যিটো চাওক। তো ফাইনেলি মই আৰিয়ালিয়াৰ মুৰ্গীৰ কাৰণে দানাটো দি দিলোঁ, আৰু এতিয়া মই যাই আছোঁ ৰেবিটটো চাবৰ কাৰণে। আৰু যদি কোনোবাই যদি ৰেবিট লাগে তেনেহ'লে আপোনালোকে যোগাযোগ কৰিব, ৰেবিটো পাই যাব। বৰ্তমান ৰেবিটো আছে মোৰ তাতে, আৰু ৰেবিটটো চেল কৰি দিম। তো আপোনালোকক দেখুৱাই আছোঁ ৰেবিটটো। ৰেবিটটো ডাঙৰ হৈছে, তো আপোনালোকক দেখুৱাই আছোঁ ৰেবিটটো। আৰু এইফালে ৰেবিটকেইটি চাওক, একদম ধুনীয়া ধুনীয়া কালাৰৰ ৰেবিটটো চাওক। আপোনালোকক যদি লাগে তেনেহ'লে কণ্টেক্ট কৰিব, ৰেবিটটো পাই যাব। চাওক বহুত ধুনীয়া ধুনীয়া একদম। বহুত মানুহে মোক সুধি থাকে ৰেবিটটো কিমানকৈ দি আছে বুলি। ৰেবিটটো আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে পাৰ পিচ 500 টকাকৈ পৰিব। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' যদি চাই আহে তেনেহ'লে অলপ চলপ ডিছকাউণ্ট দি দিম, আপোনালোকে চিন্তা কৰিব নালাগে। যেতিয়া আপোনালোকে আহিব তেতিয়া অলপ চলপ ডিছকাউণ্ট দি দিম। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহে, বা আপোনালোকে যদি মোৰ ভিডিঅ' যদি ফুল ৱাচ কৰি যদি আহে তেনেহ'লে আপোনালোকক ডিছকাউণ্ট দি দিম। আপোনালোকক ধুনীয়াকৈ দেখুৱাই আছোঁ ৰেবিটটো। এই যিটো চাওক ধুনীয়াকৈ একদম দেখুৱাই দিলোঁ আপোনালোকক, কালাৰবিলাক চাওক বহুত ধুনীয়া। আৰু মই 4টা আৰিয়ালিয়াৰ মুৰ্গী বিক্ৰী কৰি পালোঁ 1600 টকা। মই পাৰ পিচ 400 টকাকৈ বিক্ৰী কৰি দিছিলোঁ। আৰু আপোনালোকে যদি ল'ব আহে তেনেহ'লে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহে তেনেহ'লে আপোনালোকক 300 টকাকৈ পাৰ পিচ দিম। আৰু যদি আপোনালোকে ছাবস্ক্ৰাইব নকৰাকৈ যদি আপোনালোকে যদি আহে তেনেহ'লে 400 টকাকৈ পাৰ পিচ লাগিব। যিসকলে ছাবস্ক্ৰাইবাৰ হয় সিহঁতক মানে ডিছকাউণ্ট দি দিম, 100 টকাকৈ ডিছকাউণ্ট দি দিম। আৰু যিসকলে ছাবস্ক্ৰাইবাৰ নহয় সিহঁতক মানে ডিছকাউণ্ট দিয়া নহ'ব, 400 টকাকৈ পাৰ পিচ পৰিব। আৰু এইফালে চাওক ধুনীয়াকৈ পানী খাই আছে। তো পানী খাব দিছিলোঁ আৰু ধুনীয়াকৈ পানী খাইছে। চাওক আৰিয়ালিয়াৰ মুৰ্গী, টাৰ্কি মুৰ্গী ধুনীয়াকৈ পানী খাই আছে একদম। চাওক আৰু টাৰ্কিবিলাকে মানে চাওক বহুত ডাঙৰ হৈছে টাৰ্কিবিলাকে। চাওক না, মই যেতিয়া গুৱাহাটীত আছিলোঁ সেই গুৱাহাটীত থকা সময়ত ঘৰৰ মানুহজনীয়ে আৰিয়ালিয়াৰ মুৰ্গীটো 4টা বিক্ৰী কৰি দিলে, আৰু পাৰ পিচ 400 টকাকৈ বিক্ৰী কৰি দিলে। আৰু 4টা আৰিয়ালিয়াৰ মুৰ্গী বিক্ৰী কৰি 1600 টকা পালে। তো আপোনালোকক জনাই দিলোঁ আৰিয়ালিয়াৰ মুৰ্গীটো বিক্ৰী কৰি কিমান পালোঁ, আপোনালোকক জনাই দিম বুলি কৈছিলোঁ আপোনালোকক মই। তো ফাইনেলি মই আপোনালোকক জনাই দিলোঁ আৰিয়ালিয়াৰ মুৰ্গী 4টা বিক্ৰী কৰি মই 1600 টকা পালোঁ। আৰু এইফালে চাওক, আৰু পাৰ পিচ মই বিক্ৰী কৰি দিলোঁ আৰিয়ালিয়াৰ মুৰ্গীটো 400 টকাকৈ। তো 400 টকাকৈ পাৰ পিচ বিক্ৰী কৰি দিলোঁ, আৰু 4টা বিক্ৰী কৰি দিলোঁ। সেই 4টা আৰিয়ালিয়াৰ মুৰ্গী বিক্ৰী কৰি কিনি 1600 টকা পালোঁ। তো ফাইনেলি মই আপোনালোকক জনাই দিলোঁ আৰিয়ালিয়াৰ মুৰ্গী 4টা বিক্ৰী কৰি কিমান পালোঁ, ফাইনেলি আপোনালোকক জনাই দিলোঁ। আৰু এইবাৰ জনাই দিছোঁ আপোনালোকক 1600 টকা পালোঁ। তো আজিৰ ভিডিঅ' বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ' চাই কেনেকুৱা লাগে, যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব, আৰু বেলেগক টিং টাং মাৰি দিব। তো লগ পাইছোঁ নেক্সট টাইম। আজিৰ কাৰণে বাই বাই।